ভবাই নাছিলো মোৰ তৰে তোমাৰ বুকুৰ সপোনবোৰো যে সাৰে থাকে। কিছুদিন পূৰ্বে নিযুক্তি পোৱা। নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ ইউটিউব চেনেল লক্ষ্য জ্যোতি দাস। আৰু আজি মোৰ লগত আছে এয়া পুনম। তাইৰ পৰিচয়টো মই লাহেকৈ দিম, কিন্তু তাৰ আগতে মই ক'ব বিচাৰিছোঁ যে আজি মই আৰম্ভ কৰিবলৈ ওলাইছোঁ মোৰ আন এটা শ্বুটিং ব্লগ। আজি আমি গৈ আছোঁ ধৰমতুলৰ এখন সুন্দৰ পাৰ্ক, এটা সুন্দৰ লোকেশ্যন হৰ্ণবিল পাৰ্ক, আৰু তাত এটা ডান্স কভাৰ কৰিব আমাৰ ছাত্ৰী পুনম দেৱী, এয়া পুনম। আৰু লগতে আপোনালোকক মই জনাব বিচাৰিছোঁ যে গানবোৰ, ভিডিঅ'বোৰ আপোনালোকলৈ আগবঢ়াওঁতে অলপমান পলম হৈছে, কাৰণ বেক টু বেক আমি কামবোৰ কৰি থাকিব লগা হৈছে, আৰু যিহেতু আমি এডিটিঙৰ কাম আমি নিজে কৰোঁ, গতিকে এডিটিঙৰ কাৰণে সময়খিনি মিলাব পৰা নাই। ৰাতি সময়খিনিত অকণমান ব্যস্ত থাকোঁ, যিহেতু মই অফ ডিউটিত আছোঁ যদিও মই আমাৰ বিভাগীয় নিৰ্দেশনামতে মই ডাইচ কোড এণ্ট্ৰি মই এনেকুৱা কাম অলপ কৰি আছোঁ স্কুলৰ, গতিকে সময়খিনি মিলাব পৰা নাই এডিটিঙৰ কাৰণে। ডেটছ ৱাই আপোনালোকলৈ ভিডিঅ'সমূহ আগবঢ়াওঁতে অলপমান পলম হৈছে, কিন্তু অতি সোনকালে এটা এটাকৈ সকলোবোৰ ভিডিঅ' আপোনালোকলৈ প্ৰেৰণ কৰিম। আৰু ইতিমধ্যে ৰিলিজ দিয়া পানী দৈয়া জাপি ভিডিঅ'টি পৰাগ আৰু বন্যাই অভিনয় কৰিছিলে আৰু আপোনালোকে ভাল পাইছে, আৰু কিন্তু আৰু অলপ মৰমৰ প্ৰয়োজন হৈছে আপোনালোকৰ, গতিকে যিসকলে এতিয়াও চোৱা নাই সকলোৱে ভিডিঅ'টি চাব। আৰু লগতে আমাৰ কণমানি শিল্পী পৰাগ আৰু বন্যাৰ পাছতেই এইবাৰ আমাৰ মাজলৈ আহিব আমাৰ অতিকৈ মৰমৰ পুনম। পুনমে পোনপ্ৰথমবাৰৰ বাবে আমাৰ লগত কাম কৰিব, আমাৰ লগত নৃত্য ভিডিঅ' কৰিব। ছ' বহুত তাই এক্সাইটেড হৈ আছে আৰু মোৰো ভাল লাগিছে, কাৰণ ছোৱালীজনী খুব ইজি লাৰ্ণাৰ হয়, বেছি শিকাব নালাগে, অকণ সময়তে গোটেইখিনি বস্তু তাই ল'ব পাৰে। ছ' আপোনালোকে এটা সুন্দৰ ব্লগ ভিডিঅ' আজি চাবলৈ পাব, কাৰণ আমাৰ লোকেশ্যন আজি খুবেই সুন্দৰ আৰু আমাৰ জাৰ্ণিটো খুবেই সুন্দৰ হ'ব। গতিকে আপোনালোকলৈ অনুৰোধ থাকিল যাতে আপোনালোকে ফাৰ্ষ্টৰ পৰা এণ্ডলৈকে মোৰ ভিডিঅ'টো চায়, আৰু লগতে যিসকলে প্ৰথমবাৰৰ বাবে মোক চাই আছে বা মোৰ চেনেলটো চাই আছে তেওঁলোকলৈ মোৰ অনুৰোধ থাকিল যাতে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু লগতে বেল আইকনটো ক্লিক কৰি দিয়ে যাতে মই আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে নটিফিকেশ্যন ৰূপে পাই চায়। আৰু যিসকলে মোক ছাবস্ক্ৰাইব কৰিলে আৰু মোৰ সকলোবোৰ ভিডিঅ'তে কমেণ্ট কৰে, লাইক কৰে, তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু আগক আশা কৰোঁ আগলৈ আপোনালোকে এনেকৈ মৰম দি যাব। গতিকে আজি ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। আমি যাত্ৰা আৰম্ভ কৰিছিলোঁ কামপুৰৰ পৰা ধৰমতুললৈ আৰু এতিয়া আমি আমাৰ লোকেশ্যন পালোহি। মেইন ৰোডৰ কাষতে আছে, হাইৱেৰ কাষতে, যাৰ নাম হৈছে হৰ্ণবিল পাৰ্ক। গুৱাহাটীলৈ গ'লে আমি প্ৰায়ে দেখা পাওঁ গাড়ীৰ পৰা, কিন্তু আজি সোমাই খুব ভাল লাগিলে আৰু ইয়াতে আজি আমাৰ দিনৰ সকলোবোৰ শ্বুটিং হৈ যাব। আমি দুটা লোকেশ্যনত কৰিম, আমাৰ ফাৰ্ষ্ট লোকেশ্যন হৈছে এইটোৱে, আৰু ৰাতিপুৱা যিহেতু আমি সোনকালে গৈছোঁ গতিকে আমাৰ ভোক লাগিছিলে, সেইবাবে সকলোৱে মিলি পেলাই আমি কিবা এটা খাই ল'লোঁ আৰু সকলোৱে মিলি ব্ৰেকফাষ্ট কৰিলোঁ। এয়া দেখিছে পুনম, পুনমৰ মাক, সকলো আমি বৰ্তমান ব্ৰেকফাষ্ট কৰাত ব্যস্ত। কি কি খাইছা আজি পুনম? ব্ৰেকফাষ্টত কি কি খাইছা কৈ দিয়া, অকণ চিঞৰি পেলাই কোৱা। বহুত খাইছোঁ ন? ভবাই নাছিলো মোৰ দৰে তোমাৰ বুকুৰ সপোনবোৰো যে সাৰে থাকে। কিছুদিন পূৰ্বে মুক্তি পোৱা এটি খুব সুন্দৰ মেলোডিয়া ছেমি ক্লাছিকেল ছং, যিটো গীতত খুব সুন্দৰকৈ সজাই পৰাই তুলিছে এটা ড্ৰামাটিক ভাৰ্চন দি পেলাই আমাৰ সকলোৰে মৰমৰ, মোৰ ফেভৰেট, আই থিংক সকলোৰে ফেভৰেট দীপলিনা ডেকা বা আৰু আমাৰ অসমৰ নয়নৰ মণি, ভাৰত গৌৰৱ, অসম গৌৰৱ জুবিন দাই। আৰু এই গীতটি এনি টাইম মই গুণগুণাই থাকোঁ, এনি টাইম মই শুনি থাকোঁ, খুব ভাল লাগে, কাৰণ খুব মানে এটা কমফৰ্টেবল জোন নিচিনা পাওঁ গীতটো। এটা খুব ধুনীয়া মেলোডি গাওঁ, মই গাই ভাল পাওঁ, ছিংগাৰ নহয় বাট গাই ভাল পাওঁ। আৰু যিহেতু নৃত্যৰ মানুহ, ছেমি ক্লাছিকেল টাচ থকা গীতবোৰ সঁচাকৈ আমাৰ সদায় প্ৰিয়, আৰু সেইকাৰণে ভাবিলোঁ
যে এই গীতটোতে এটা নৃত্য রূপ দিওঁ। সেইকাৰণে রোদালি তুমি পাছতেই আমি সৃষ্টি নৃত্য দলয় এটা নতুন ডান্স কভার শ্যুট করিম, সেপ্টেম্বর মাহতে শ্যুট করিম আর সেপ্টেম্বরতে রিলিজ করিম। ভবাই নাছিলো জুবিনদার এই সুন্দর গীতটি আমি নৃত্যের সজাম বলে ভাবিছো, যেহেতু তেওঁলোকে ড্রামার দ্বারা খুব সুন্দরক সজাইছে, উপস্থাপন করেছে আর আমালৈ আগবাহিছে আগবহাইছে। গতি মই ভাবিছো যে সৃষ্টি নৃত্য দলৰ তৰফৰপৰা তেওঁলোকৰ এই কষ্টক আন এটা ট্রিবিউট দিম নৃত্যৰ মাজেৰে। আৰু সকলো নৃত্যপ্রেমী রাইজে নৃত্যপ্রেমী দর্শকে আশা করো ভিডিওটো চাই ভাল পাব। আর আমি প্রারম্ভিক কাম কাজসমূহ আরম্ভ করেছোয়ে, কস্টিউম সিলোয়া বা লোকেশন ক্যামেরামেন তেনে কথা পাতা আমি আরম্ভ করেছোয়ে, কারণ সকলে একে সময়তে সুবিধা গ্রহণের কামবর করবলে সেখানে আগতীয়াকে জানা হয়েছে। আর অতি সোনকালে মানে সেপ্টেম্বর মাহতে আমি ভবাই নাছিলো গীতটি শ্যুটিং করিম ডান্স কভার, যদিহে কপিরাইট ইস্যুস নাথাকে। আর মানে জানামতে এতালে কপিরাইট ইস্যুসটা কপিরাইট ক্লেইম যাওয়া নাই এই গীতটির উপর। গতি করিম সাইকে নিশ্চয় আপনাদের দেখবলে পাব মোর চ্যানেলতে। তেতালে মোট চ্যানেললে যা ভিডিও গিয়ে থাকে আপনাদের এজন শিল্পী বা এজন নৃত্যশিল্পী যেটা নিজেকে প্রকাশ করে নৃত্যশিল্পী হিসাবে বা সংগীত শিল্পী হিসাবে বা নাট্যশিল্পী হিসাবে, তার আড়ত লুকাই থাকে তেওঁলোকৰ অভিভাবক অভিভাবিকা সকলৰ বহু কষ্ট আৰু অৱদান। আৰু গতিকে মই ভাবোঁ যে কিবা এটা কাম কৰিব যাওঁতে শিল্পীগৰাকীক ক্ৰেডিট দিব লাগে, তেওঁলোকক এপ্ৰিচিয়েট কৰিব লাগে তেওঁলোকৰ টেলেণ্টৰ কাৰণে কৰ্ম যি কাৰণে, কিন্তু তাতকৈ বেছি এপ্ৰিচিয়েট কৰিব লাগে তেওঁলোকক আগুৱাই আনিবলৈ সাহস কৰা অভিভাৱক অভিভাৱিকাসকল। আৰু আজি মই আপোনালোকক চিনাকি কৰাই দিবলৈ সুখী হৈছোঁ, কাৰণ আমাৰ তেনেকুৱা এগৰাকী আগ্ৰহী অভিভাৱক অভিভাৱিকা আমাৰ মাজত আছে। আমাৰ আজিৰ এই ভিডিঅ'টিৰ যাৰ শ্বুটিং হৈ আছে ভিডিঅ'টিৰ নৃত্যশিল্পীগৰাকীৰ মাক দেউতাক আমাৰ লগত আছে। গতিকে আপোনালোকৰ লগত মই অলপমান চিনাকি কৰাই দিব বিচাৰিছোঁ আমাৰ পুনম দেৱীৰ মাতৃ যাৰ নাম হৈছে পম্পি দেৱী। আৰু এতিয়া আপোনালোকে চাওক অলপ। হাই, ভালে আছে চাগে সকলোৱে? বহুদিনৰ পৰা লক্ষ্য আৰু অপূৰ্বৰ লগত আমি কথা পাতি আছিলোঁ মোৰ ছোৱালীজনী এটা গীতত অভিনয় কৰিব তেওঁলোকৰ লগত, কিন্তু আমি তেওঁলোকৰ লগত কথাহে পাতি আছিলোঁ, লকডাউন আহিল বা তেনেকুৱা আৰু কিছু ঘৰুৱা হওক বা বাহিৰা প্ৰব্লেমৰ কাৰণে গীতটো আমি কৰিব পৰা নাছিলোঁ। আজি হয় কেইদিনটো আহি পৰিছে আৰু লক্ষ্য অপূৰ্বৰ লগত আমি আজি এই হৰ্ণবিল পাৰ্কতে শ্বুটিং কৰিবলৈ আহিছোঁ। আপোনালোকৰ মৰম আৰু আশীৰ্বাদ মোৰ ছোৱালীজনীক দিব আৰু লক্ষ্য আৰু অপূৰ্বৰ সহায়তে আমি আজি এই গীতটো শ্বুটিং কৰিবলৈ ওলাইছোঁ। ইয়াতে মোৰ ছোৱালীজনীয়ে হয়তো ভুলভ্ৰান্তি কৰিব পাৰে, আপোনালোকে মৰম আশীৰ্বাদ দি সেই ভুলভ্ৰান্তিবোৰ শুধৰাই লৈ যায় যে। আজিও অভিজ্ঞতা খুব ভাল ভাল লাগে, এনেকৈ শ্বুটিঙৰ সূত্ৰে বিভিন্ন ধুনীয়া ধুনীয়া ঠাই চাবলৈ পোৱা যায়, কাৰণ যেতিয়া বিদ্যালয়বোৰ খোলা থাকে কৰ্মসূত্ৰে ব্যস্ত থাকিব লগা হয় তেনেকৈ ফুৰা চকা কৰিব পৰা নহয়েই, গতিকে শ্বুটিঙৰ অজুহাততেই বিভিন্ন ঠাই ফুৰিব পাৰোঁ ভাল লাগে। আৰু সেয়ে আজিও ভাল লাগিছে কাৰণ শ্বুটিঙৰ অজুহাতটো দিয়ে আজি আহিছোঁ আমি হৰ্ণবিল পাৰ্ক। আগতে গুৱাহাটীলৈ যাওঁতে আমাৰ ডগাৰ পৰা গুৱাহাটী ৰোডত আপোনাৰ লেফ্ট ছাইডে পাৰ্কখন সদায় গাড়ীৰ পৰা দেখি যাওঁ, মনত এটা আশা আছিল যাতে গাড়ীখন চৰি পাৰ্কখন চাই যাওঁ, কিন্তু ব্যস্ত সময় কম সেইকাৰণে চোৱা নহয়। কিন্তু আজি আজি শ্বুটিঙৰ সূত্ৰেই পাৰ্কখন চালোঁ, খুব ভাল লাগিল। হেল্ল' ভিউয়ার্স, এতিয়া আমি লাঞ্চ করলো আর এটা সেকেন্ড কস্টিউম ললে আর এটা শ্যুট করবলে যাও আমি দেখাই দিয়ে আমার ভিউয়ার্স সকল তোমার সেকেন্ড কস্টিউম টু কি মানে আর এটা আমি লাঞ্চ করলো লাঞ্চ করে আমি এটা সেকেন্ড শ্যুটৰ কাৰণে যাম। হাই গাইজ, আমি এটা আছো আমার সেকেন্ড লোকেশন আমার হাইওয়ের কাষতে, সো ইয়া অপূর্বর শট লৈ আছে আর পুনমে শর্ট দি আছে, পুনমর পরিয়াল হয় পেরেন্টস হয়, আর কেটামান শর্ট দিয়ার পাছতে আমার আজি শ্যুটিং শেষ হব।
সো আৰু এতিয়া ছেকেণ্ড লোকেশ্যন আৰু ছেকেণ্ড কষ্টিউম আমি কৰি আছোঁ, সেয়া চাই দেখি আছে আপোনালোকে। প্ৰিয় দৰ্শকসকল, মই মোৰ ব্লগটো ইমানতে সামৰিবলৈ আগবাঢ়িছোঁ আৰু আপোনালোকে আমাৰ শ্বুটিঙৰে কেইটামান ফটোগ্ৰাফছ দেখিবলৈ পাইছে। কিন্তু ব্লগটো শেষ কৰাৰ আগতে মই আপোনালোকক এটা বস্তু দেখাব বিচাৰিছোঁ। পুনমে হেনো গীত গাই ভাল পায়, গতিকে আমি আহি থাকোঁতে গাড়ীত এটা এটা গান গাইছিলে, গতিকে আহকচোন তাইৰ গীতটো আমি উপভোগ কৰোঁ। এটা কথা কওঁ মানা, চুই মোক চুৱানা, মই তোমাৰে নহয় নে নহয়, বাবু বুলি মাতানা, মাতি নিজ খুদানা, তুমি মোৰে মোজনী হয় নহয়, বকুৰে আমুথু তুমি সকলো, নিজকে দেখো নিজৰ মাজত, এটা কথা কোৱানা, চুই মোক চুৱানা, মই তোমাক